নমস্কার আশা কৰিছো আপোনালোক সকলো কুখলে আছে ভালে আছে মই আপোনালোকৰ মাজলৈ নতুন ৰেচিপি এটা লৈ আহিছো আশা কৰিছো আপোনালোকে চাব আৰু পুন প্ৰথমে মোৰ সকলো সাবস্ক্রাইবাৰ লৈ মই কৃতজ্ঞতা জ্ঞাপন কৰিছো মোক আপোনালোকে ইমান মৰম উৎসাহ আৰু সহযোগিতা কৰিছে আগলৈও আপোনালোকৰ পৰা সহায় সহযোগিতা পাম বুলি আশা কৰিছো আৰু আপোনালোকৰ অলপমান উৎসাহে মোক প্ৰেৰণা দিয়ে মোক সাহস দিয়ে আৰু অনাগত দিনবোৰত আপোনালোকে মোক সহায় কৰিব আজি মই আপোনালোকৰ মাজলৈ এটি নতুন ৰেচিপি লৈ আহিছো এতিয়া কঁঠালৰ বতৰ কঁঠাল সকলোৱে খাই ভাল নাপায় কিছুমানে কঁঠাল খাই বেয়া পায় সেয়েহে মই এটি অতি সুন্দৰ সহজ ৰেচিপি আপোনালোকৰ মাজলৈ লৈ আহিছো আশা কৰিছো আপোনালোকে মোৰ ভিডিঅ'টি চাব আৰু ভাল লাগিলে লাইক কমেণ্ট কৰিব আৰু নতুনকৈ যিসকল আহিছে তেওঁলোকে মোৰ চেনেলটি ছাবস্ক্রাইব কৰিব ওচৰতে থকা বেল আইকনটো দবাই দিব নতুন নতুন ন'টিফিকেশ্যনবোৰ পাই থাকিবৰ বাবে আৰু আপোনালোকক আকৌ এবাৰ মই মোৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ মই আপোনালোকৰ বাবে আজি কঁঠালৰ এটি টেষ্টি ৰেচিপি সুইট ডিছ লৈ আহিছোঁ আশা কৰিছোঁ আপোনালোকে চাব বহুতে কঁঠালৰ টেষ্ট বেয়া পায় সেইবাবে মই কঁঠালৰ এটি টেষ্টি ৰেচিপি আপোনালোকৰ মাজলৈ আজি আগবঢ়াইছোঁ আশা কৰিছোঁ আপোনালোকে আপোনালোক সকলোৱে মোৰ ভিডিঅ'টি শেষলৈকে চাব এই ৰেচিপিটো বনাবৰ বাবে আমাক লাগিব চাউলৰ গুড়ি ইয়াক পিঠাগুড়ি বুলিও কোৱা হয় ইয়াৰ লগতে লাগিব পকা কঁঠাল কেইফুটমান বাঁহৰ চালনীত লৈ এনেদৰে চালি লৈছোঁ আৰু কঁঠালৰ ৰস একাপমান আমি এনেদৰে সংগ্ৰহ কৰিছোঁ আনহাতে আমাক লাগিব গাখীৰ গুড় পাউডাৰ গাখীৰ দুচামুচ ঘি সোৱাদৰ বাবে ইলাচি লং কেইটামান এতিয়া মই লোৰ কেৰাহীত একাপ পিঠাগুড়ি ভাজি ললোঁ কম জুইত দেৰি নোযোৱাকৈ ভাজিব পাত্ৰ এটাত পিঠাগুড়িখিনি নমাই লৈছোঁ ইয়াত মই দুচামুচ ঘি এড কৰিছোঁ মিঠা বেছি খাই ভাল পালে আপোনালোকে চেনি বা গুড়ো এড কৰিব পাৰে এনেদৰে মুঠি ল'ব কঁঠালৰ ৰস কম কমকৈ এড কৰিব যাতে ভালদৰে ই মিলি যায় চাওক মোৰ ডো তৈয়াৰ হৈ গৈছে এতিয়া সৰু সৰুকৈ কিছু লাডু তৈয়াৰ কৰি ল'ম মই গেছ জ্বলাই চচপেন এটাত গাখীৰ কাপ উতলাই লৈছোঁ গুড় আৰু মছলাখিনি এড কৰি দিছোঁ গেছৰ ফ্লেম একেবাৰে কমাই ৰাখিব গাখীৰ উতলি অহাৰ লগে লগে পাউডাৰ গাখীৰ আৰু জোখমতে চেনি গুড় তেজপাত এখিলাও দি দিছোঁ চেনি গুড় জোখমতে এড কৰিব আৰু তেজপাত এখিলাও মই দি দিছোঁ সোৱাদৰ বাবে গাখীৰ সম্পূৰ্ণ উতল অহাত লাড়ুকেইটা এড কৰিছোঁ গাখীৰ উতলি নপৰিবৰ বাবে গেছৰ ফ্লেম নিয়ন্ত্ৰণত ৰাখিব প্ৰায় 10 মিনিটমান এনেদৰে ৰাখি নমাই দিছোঁ এয়া চাওক মোৰ কঁঠালৰ টেষ্টি ৰেচিপি তৈয়াৰ হৈ গৈছে আমাৰ গাঁৱৰ গাঁৱলীয়া ভাষাত ইয়াক পুহিয়া বুলিও কোৱা হয় খাবলৈ খুব টেষ্টি হৈছে আপোনালোকে আপোনালোকৰ কণমানিসকলক এনেদৰে বনাই দিবচোন
তেওলোকেও খাই ভাল পাব। রেসিপিটো চাই আপোনালোকে কেনে পালে জনাবলৈ নাপাহৰিব কমেন্ট বক্সত, আৰু ভাল লাগিলে লাইক কমেন্ট কৰিব, লগতে মোৰ চেনেলটি সাবস্ক্রাইব কৰিব নাপাহৰিব যিসকল নতুনকৈ আহিছে, আৰু ওচৰতে থকা বেল আইকনটো আপোনালোকে দবাই থব নতুন নতুন নটিফিকেশ্যনবোৰ পাই থাকিবৰ বাবে। আপোনালোকক মই ধন্যবাদ জনাইছোঁ।